সকল JYOTIKAMIXYT মই JYOTIKAই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিও ফ্ৰেন্ডছ আশা কৰিছো আপোনালোক ভালে আছে আজি মই আপোনালোকৰ ওচৰলৈ এটি সুন্দৰ ফেব্ৰিকৰ ডিজাইন লৈ আহিছো যিটো ডিজাইন আপোনালোকে টেবুল ক্লথ বা বেডশিট বা পিলো কভাৰ আদিটো কৰি ল'ব পাৰে আজি মই টেবুল ক্লথ এখনত কি ধৰণে ফুলটো কৰিছো তাৰ এটি ভিডিও লৈ আহিছো আৰু দেৰি নকৰি আহকচোন তেনেহলে ভিডিওটোৰ মাজলৈ যাওঁ फ्रेंड्स मैं लैसो এখন कटन कापोर এই कटन कापोरখন प्रथमते धुई पेলাই मैं इस्त्री কৰি লৈছো फ्रेंड्स बहुते মোক प्रश्न কৰে ফেব্ৰিকৰ ৰং গুছি যায় নেকি নিশ্চয় না যায় যেহেতু কিছুমান নিয়ম আছে সেই নিয়মসমূহৰ যোগেদি যদি আমি কৰো সেই নিয়মসমূহ যদি মানি আমি কৰো তেনেহলে নিশ্চয় ফেব্ৰিকৰ ৰং না যায় আমি প্ৰথমতে যদি মাৰ থকা কাপোৰ হয় তেনেহলে কাপোৰখন ধুই ল'ব লাগে ধুই পেলাই ধুনিয়াকৈ ইস্ত্ৰি কৰি তাৰ পিছত ফেব্ৰিক কৰিব লাগে আকৌ ফেব্ৰিকটো যেতিয়া শুকাই যায় 24 ঘণ্টাৰ পিছত আমি উল্টাকৈ কাপোৰ এখন বা কিবা এখন দি ইস্ত্ৰি কৰি দিলে ফুলটোৰ ওপৰত ইস্ত্ৰি কৰি দিলে সেই ফুলটো ধুনিয়াকৈ থাকি যায় আৰু সাত শুকুৱাব লাগে কাপোৰবোৰ এই নিয়মখিনি মানি চলিলে নিশ্চয় ফেব্ৰিকৰ ৰংবোৰ নাযায় আৰু বিভিন্ন ধৰণৰ কাপোৰ যেনে পাটৰ কাপোৰ বা তেনেকুৱা ইমানটো মাৰ নাথাকে পাটৰ কাপোৰটো মাৰ নাথাকে তেনেকুৱা কাপোৰত ডাইৰেক্ট ফেব্ৰিক কৰিব পাৰি আৰু যিবোৰ কটন কাপোৰৰ ফেব্ৰিক কৰোঁ ধুই ল'লে বেছি ভাল হয় নতুন কাপোৰ এযোৰ আনি এনেও ধুবলৈ মন নাযায় নহয়নে যিবোৰ ধুব পৰা যায় সেইবোৰ ধুই ফেব্ৰিক কৰিব লাগে যিবোৰ ধুব পৰা নাযায় কৰিলে একো নহয় খালি পিছফালে শেষত ফেব্ৰিকটো কৰি প্ৰেছ কৰি দিব এতিয়া फ्रेंड्स ৰং লৈছো এয়া বগা আৰু অলপ লৈছো বেঙুনীয়া ৰং দুইটা মিক্স কৰি পেলাই মই ফ্লেট ব্ৰাছ এডালেদি দুইটা ৰং একেবাৰে এটা ফুলত যেহেতু অকমান আঁকি থৈছিলো এয়া এটা ফুলত দুটা ৰং এনেকৈ দিছো এডাল ব্ৰাছ অলপ বেয়া লাগিছিল সেই কাৰণে মই আৰু এডাল ফ্লেট ব্ৰাছ ব্যৱহাৰ কৰিছো মই আগৰ ভিডিওত দেখুৱাইছিলো কেনেকৈ দুটা ৰং তিনটা ৰং ব্যৱহাৰ কৰি এনেকৈ মানে ফুল কৰিব পাৰি আগৰ এটা ভিডিওত দেখুৱাইছিলো এতিয়া হেডাল ব্ৰাছ বেয়া পোৱাৰ কাৰণে মই আৰু অকন ডাঙৰ এডাল ফ্লেট ব্ৰাছ লৈছো আৰু এডাল দি অকন কৰিবলৈ ভাল লাগিছে এই ধৰণে দুটা ৰং দি পেলাই ওপৰৰ এটা ফুল কৰিলো আৰু বাকি কেটা কি কৰো আপোনালোকে ভিডিওটো চাই থাকক আৰু পিছত মই লৈছো এয়া হালধিয়া আৰু হালধিয়াৰ লগত বগা মিলাম তাৰ পিছত পাতখিনি কৰিবলৈ বগা হালধিয়া আৰু সেউজীয়া দিম আৰু কি ধৰণে কৰো ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাব বুলি আশা কৰিছো তেনেহলে फ्रेंड्स টেবুল ক্লথৰ ডিজাইনটো চাওক আৰু আপোনালোকেও কৰিবলৈ ট্ৰাই কৰক फ्रेंड्स मैं पातखिनिर কাৰণে সেউজীয়া বগা দিছো আৰু লগতে অকনমান ইয়েলো কালাৰ দিম আপোনালোকে ভিডিওটো চালে গম পাব আৰু ফুলপাহৰ দুটা ডিজাইন দেখুৱাইছো ফুলপাহ এনেকৈও ৰাখিব পাৰে আৰু এটা বেলেগ ডিজাইন দেখুৱাম আপোনালোকে ভিডিওটো আগলৈ চাই থাকিলে দেখা পাব আৰু এনেকৈ এয়া ফুলপাহ ৰাখিছো এনেকৈও ৰাখিব পাৰে আকৌ এয়া নীলা ৰং অকনমান দি পেলাই এই ওপৰলৈ অকনমান টানি দিছো এই ধৰণৰ এটা ডিজাইন হল আৰু ফুলপাহটো এ নীলা দি পেলাই মাজত এয়া সৰু সৰু ডট ডট দি দিছো এই ধৰণেও ৰাখিব পাৰে কিন্তু মই আৰু এটা মোৰ ভাল নালাগিল কাৰণে আৰু অকন ভাল লাগা কৰিবৰ কাৰণে কি কৰিছো আপোনালোকে ভিডিওটো চাই থাককচোন फ्रेंड्स मैं फैब्रिक কৰিবলৈ ললে যেহেতু আগৰ পৰা মোৰ কোনো প্ৰিপ্লেন নাথাকে কাপোৰখন লৈ মই সিধা ৰং কৰো আৰু আপোনালোকক ভিডিও কৰি দেখাও আৰু কি কৰিম মই এই সময়তে এনেকৈ কৰি গৈ থাকো আৰু যেহেতু ফুলপাহ মই তেনেকৈ দিছিলো মোৰ ভাল নালাগিল আকৌ সেই কাৰণে এয়া ৰঙা ৰং অলমান লৈ ৰঙা এক্ৰিলিকৰ কালাৰ এটো লৈ পেলাই আৰু অকমান ডিজাইন কৰি দিলো এতিয়া চাওকচোন ফুলপাহ আৰু অকন উজ্জ্বল হৈ গৈছে আপোনালোকৰ কেনে লাগিছে নেজানো ফাইনেল লুকটো আপোনালোকে চাই থাকক
ভিডিঅ'টো চাই কেনে ক'লে নিশ্চয় ভাল লাগিছে নহয়নে যদি ভাল লাগিছে তেনেহ'লে ফ্ৰেণ্ডছ লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আকৌ পুনৰ লগ পাম নতুন এটি কামৰ সৈতে নমস্কাৰ